Hi, good morning, welcome back to my next JD mini vlog. Aji ratipa sa pani khai ajori holo aro ifale tikli ama utha nasile itia uthise moi lobo ahisilu tiklik aro ifale saksun moi iman morom di ase tikliye tak lobo ahis tai muke mati kine hu hu mama tu tu buli koi asile mane mu khubo di asile ratipa iman morom ama tikli to mur proti bhal lagi goisila aji din tu mu bhale bhale jabo sage jen paisu tikli iman morom ratipa aro ifale উঠিয়ে টিকলি কিবা খাব দি তাই খেলা ষ্টাৰ্ট হৈ গৈছিলে মানে ছাগলীৰ লগতে খেলি আছে এইফালে মই ভাত পানী বনাই আজৰি হৈছিলোঁ দুপৰীয়াৰ এইফালে ভাজি এটা বনাইছোঁ আৰু এইফালে আছিলে গাহৰি ৰঙালাও দি আলু আৰু এইফালে আছিলে গুড়া আঞ্জা মানে মূলাই দি বনাইছিলে আজি মানে খানাত মানে ট্ৰেডিচনেল খানা আৰু আমাৰ বড়োবিলাকৰ মানে ভাল লগা খানা আৰু এইটো এইফালে আমাৰ টিকলি খেলি আছে হোৱাই নাই তাই খেলা তো এনেকৈ খেলি উঠি তাক গা ধুৱাই দিম বুলি ভাবিছোঁ সেইকাৰণে খেলাই আছিলোঁ আৰু এইফালে মই ভাতো খুৱাই আছিলোঁ তাক ভাত খুৱাই হৈ গ'ল তাই তথাপিও খেলি আছিলে আৰু এইফালে মই আমলখি কেইটামান মানে উহাই পেলাই ৰ'দত দি দিছিলোঁ শুকাবৰ কাৰণে কেতিয়াবা ভাত খাই কিনে খাব মন যায় ন মুখটো কেনেবা লাগে আৰু ইফালে চাওকচোন হেমন্ত মামাই যে মানে ছাৰে যে স্কুটি বিলাই আছিলে এক্সামত পাছ হ'লে পাৰ্চেণ্টেজ ভাল পালে তো আজি দিছিলে তাই লৈ আহিছে স্কুটিখন আমাৰ এইটো লাইনতে মানে তিনিজনী এক্সাম দিছে দুজনীয়ে পাইছে এজনীয়ে নাপালে বেয়া লাগিছে কিন্তু এটা কথা ভাল লাগিছে যে গাঁৱৰ আমাৰ মানে পাঁচজনী নেকি ছয়জনীয়ে পাইছে চাগে স্কুটি সেয়া বহুত ভাল লাগিছে কিন্তু পাছ গোটেইকেইটাই কৰিছে পাৰ্চেণ্ট অলপ কম হোৱাৰ বাবে স্কুটি নাই পোৱা তো ইহঁত মানে যাৰ স্কুটি হয় যোনে পাইছে তাই মানে চলাবই নাজানে সেইকাৰণে ময়ে চলাওঁ দি বুলি কিনে ময়ে চলালোঁ ইফালে টিকলি আৰু টিপিক লৈ কিনে আৰু এজনীয়ে পাইছে সেইফালে ঘৰৰ ওচৰতে হয় এইটো আমাৰ ঘৰ তো আৰু ইফালে চাওকচোন সিহঁতৰ খেলা ষ্টাৰ্ট হৈ গৈছে মালবোৰ খেলি আছে এনেকৈ কেতিয়াবা খেলিব লাগেনে আজিকালি বেছিভাগে মোবাইলতে ব্যস্ত থাকে এনিটাইম এনেকুৱা খেলা চেলাটো বাদেই দিছে আৰু ইফালে চাওকচোন তাই মানে মালবোৰটো ক'ত ক'ত গুচি গৈছে বেৰা চেৰা চোৱা নাই তাই মানে মাৰাৰ ধান্দাতে মানে বেৰা চেৰা চব পিছুৱাই দিছে মানে গোটেইকেইটা আমি গাঁৱত এনেকৈ চবেই মিলি অলপ টাইম পাছ কৰোঁ কেতিয়াবা কক্বেট খেলি কেতিয়াবা ক্ৰিকেট খেলি কেতিয়াবা মালবোৰ খেলি আপোনালোকে এনেকৈ টাইম পাছ কৰে নে আপুনিও এনিটাইম মোবাইলতে লাগি থাকে এণ্ড থেংক ইউ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিৰ কাৰণে ইমানেই লগ পাম আকৌ নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই টেক কেয়াৰ